নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আজি ৰাতি 12 বজাৰ পাছৰ পৰাই এই ৰাশিৰ ওপৰত বৰ্ষিব স্বয়ং দেৱাদিদেৱ ভোলানাথৰ অসীম কৃপা। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। মনুসকল, অহাকালি হৈছে 12 জুন, জেঠ মাহৰ অন্তিমটো সোমবাৰ। এই দিনটোত এনে কেইটামান বিশেষ ৰাশি ৰৈছে যাৰ ওপৰত স্বয়ং বাবা ভোলানাথৰ অসীম কৃপা বৰষিব। এই সময়ছোৱাত এই ৰাশিৰ অনেক প্ৰকাৰৰ লাভ ঘটিব। বাবা ভোলানাথৰ দয়া দৃষ্টিৰ দ্বাৰা এই ৰাশিৰ জীৱনত থকা সকলো দুখ কষ্ট ও সমস্যা দূৰ হৈ উঠিব। হয় বন্ধুসকল, আহিব লগা এই সপ্তাহটোত কেইবাটাও শুভ যুগৰ নিৰ্মাণ ঘটিব। অহা 14 মে'ত পৰিছে যোগিনী একাদশী। ইয়াৰ লগতে এই সপ্তাহটিত গ্ৰহৰ অধিপতি সূৰ্যৰ ৰাশি পৰিৱৰ্তন ও শনিৰ স্থিতি সলনি হোৱাৰ দিশত, আৰু ইয়াৰ শুভ প্ৰভাৱ এই কেইটামান বিশেষ ৰাশিয়ে লাভ কৰিব। সেয়েহে জানো আহক সেই ভাগ্যশালী ৰাশিকেইটানো কি কি আৰু এই সময়ছোৱাত এই ৰাশিৰ কি কি লাভ ঘটিব পাৰে। বন্ধু বান্ধৱীসকল, ইয়াৰ ভিতৰতে প্ৰথম ৰাশিটি হৈছে মেঘ ৰাশি। এই সময় আপোনাৰ বাবে শুভ তথা উত্তম হিচাপে ৰ'ব। বাবা ভোলানাথৰ দয়া দৃষ্টি থাকিব যাৰ দ্বাৰা কাৰ্যৰ ক্ষেত্ৰত উন্নতি ঘটিব। লগতে কোনো নিজে আগবাঢ়ি আহি আপোনাক সহায়ৰ হাত আগবঢ়াব। আমদানি আপোনাৰ বৃদ্ধি পাব। ধন লাভৰ পূৰ্ণ সম্ভাৱনা আছে। কোনো ফালৰ পৰা হঠাৎ কৰি ডাঙৰ সুখবৰ লাভ হ'ব পাৰে। সন্তানৰ ফালৰ পৰা আপোনাৰ সুখ মিলিব। ব্যৱসায়ত জড়িত লোকৰ ব্যৱসায়ত লাভ মিলিব। প্ৰেমত থাকিব মধুৰতা। পৰিশ্ৰমৰ ফল এই সময়ত আপুনি অৱশ্যেই লাভ কৰিব। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে ধনু ৰাশি। এই ৰাশিৰ জাতকৰ ওপৰতো এই সময়ছোৱাত ভগৱান ভোলানাথৰ বিশেষ কৃপা থাকিব যাৰ দ্বাৰা এই সময়ত আপোনাৰ জীৱনত চলি থকা সকলো দুখ কষ্ট সমস্যা দূৰ হৈ উঠিব। কোনো ফালৰ পৰা হয়তো শুভ সংবাদ লাভ কৰিব পাৰে। চাকৰিত পদোন্নতিৰ যুগ ৰৈছে। লগতে ধন লাভৰো প্ৰবল যুগ দেখা যায়। নিৱেশৰ ফালৰ পৰা লাভ মিলিব। জীৱনসংগীৰ আপুনি পূৰ্ণ সহযোগ পাব। শিক্ষাৰ্থীৰভাৱে সময় থাকিব অনুকূল। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কন্যা ৰাশি। এই সোমবাৰৰ পাছৰ পৰাই কন্যা ৰাশিৰ মাজত নতুন সলনি আহিব। ঘৰলৈ সুখ সমৃদ্ধিৰ আগমন ঘটিব। সকলো কাৰ্যতে পৰিয়ালৰ সহযোগ লাভ কৰিব। আৰ্থিক ৰূপত আপুনি আগতকৈ অধিক সবল থাকিব। যাত্ৰাৰ দ্বাৰা কোনো শুভ সংবাদ লাভ কৰিব পাৰে। ভৱিষ্যতক লৈ কোনো নিৰ্ণয় লোৱাৰ বাবে সুন্দৰ সুযোগ আহিব পাৰে। ধাৰ্মিক কাৰ্যত ৰুচি বহিব। দাম্পত্য জীৱন থাকিব সুখময়। আহিব লগা সময়ত অকস্মাত ডাঙৰ ধন লাভ ঘটিব পাৰে। শিক্ষাৰ্থীৰ বাবে সময় থাকিব অনুকূল। আমদানি আপোনাৰ বৃদ্ধি পাব। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে তুলা ৰাশি। আহিব লগা সময়ত আপোনাৰ জীৱনত চলি থকা সকলো দুখ কষ্ট ও সমস্যা স্বয়ং বাবা ভোলানাথে দূৰ কৰিব। ঘৰ পৰিবাৰত সুশান্তিৰ বাতাৱৰণ থাকিব। আৰ্থিক ৰূপত এই সময়ত আগতকৈ অধিক আপুনি সবল থাকিব। লগতে নিৱেশৰ ফালৰ পৰা ভাল লাভ পাব। বন্ধুৰ সহযোগ পাব। ৰৈ থকা সকলো কাম এই সময়ত বাবা ভোলানাথৰ কৃপাত সফলতাপূৰ্বক পূৰ্ণ হৈ উঠাৰ দিশে। চাকৰি কাৰ্যও ব্যৱসায়ত শুভ পৰিণাম লাভ কৰিব। কোনো নতুন পৰিকল্পনা কৰিব পাৰে। এই সময়ত আপুনি যদি মনে ভাবি চিন্তি নিৱেশ কৰিব পাৰে তেন্তে ইয়াৰ পৰা পাছত আপুনি অধিক লাভ পাব। চাকৰিৰ ক্ষেত্ৰত কৰা প্ৰয়াস আপোনাৰ সফল থাকিব। এই সময়ত আপোনাৰ জীৱনত ঘটা পৰিৱৰ্তন আপোনাৰ বাবে লাভকাৰী হিচাপে ৰ'ব। ইয়াৰ পাছৰ ৰাশিটি হৈছে সিংহ ৰাশি। আহিব লগা সময় আপোনাৰ বাবে শুভ তথা উত্তম হিচাপে ৰ'ব। দেৱাদিদেৱ ভোলানাথৰ বিশেষ কৃপা থাকিব আপোনাৰ ওপৰত যাৰ দ্বাৰা আৰ্থিক দৃষ্টিকোণৰ পৰা এই সময় আপোনাৰ বাবে অনুকূল থাকিব। আৰু আপোনাৰ মতামত যদি আপুনি মুকলিভাৱে প্ৰকাশ কৰিব পাৰে তেন্তে ইয়াৰ পৰা আপুনি উন্নত ফলাফল লাভ কৰিব। পৰিশ্ৰমৰ ফল আপুনি অৱশ্যেই লাভ কৰিব। এই সময়ত স্বাস্থ্যৰ আপোনাৰ উন্নতি ঘটিব। এই সময়ত আপোনাৰ জীৱনত ঘটা পৰিৱৰ্তনে আপোনালৈ সুখ শান্তি কঢ়িয়াই আনিব। ঘৰ পৰিবাৰত সকলোৰে সহযোগ পাব। দাম্পত্য জীৱন থাকিব সুখময়। ব্যৱসায়ত মুনাফা লাভ হ'ব। কোনো সঠিক নিৰ্ণয় লোৱাত আপুনি এই সময়ত সফল হৈ উঠিব। বন্ধুসকল, একেবাৰে শেষৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই সময় বাবা ভোলানাথৰ কৃপাত আপোনাৰ বাবে শুভ তথা উত্তম হিচাপে ৰ'ব। সমাজত মান সন্মান ও প্ৰতিষ্ঠা বাঢ়িব। মন আপোনাৰ প্ৰসন্ন থাকিব। সকলো কাৰ্যতেই সফলতা মিলিব। আমদানি আপোনাৰ বৃদ্ধি পাব। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাৱৰণ থাকিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ।